হয় এই মুহূর্তত মই উপস্থিত আছোঁ গোলাঘাট জিলাৰ বকিয়াল উচ্চ মাধ্যমিক বিদ্যালয়ৰ যি টিংকাৰিং লেবৰেটৰী আছে সেই লেবৰেটৰীত মই উপস্থিত আছোঁ মই কেমেৰা সহযোগে প্ৰথমে সেই লেবৰেটৰীটোৰ যিসমূহ দৃশ্য সেই দৃশ্য দেখাবলৈ পাম পোনপ্ৰথমে আমি লেবৰেটৰীটোৰ ভিতৰলৈ সোমাই যাম আৰু সোমাই গৈ আমি প্ৰথমে লেবৰেটৰীটোৰ যি পৰিৱেশ সেই পৰিৱেশ দেখুৱাব পাৰিম ইয়াৰ এই বিদ্যালয়খনৰ শিক্ষক তথা ছাত্ৰ ছাত্ৰীৰ প্ৰচেষ্টাত বিভিন্ন সামগ্ৰী তেওঁলোকে উদ্ভাৱন কৰিছে ইতিমধ্যেই সেইসমূহ সামগ্ৰী উদ্ভাৱন কৰি তেওঁলোকে ৰাজ্যখনৰ বহু অনুষ্ঠানৰ পৰা তেওঁলোকে আচলতে বিভিন্ন সময়ত পুৰস্কাৰ অৰ্জন কৰিবলৈ সক্ষম হৈছে কেমেৰা পাৰ্চনক মই প্ৰথমে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীসকলে কি কি সামগ্ৰী আৱিষ্কাৰ কৰিছে মই সেই সামগ্ৰীসমূহ প্ৰথমতে কেমেৰা পাৰ্চনক মই দেখুৱাবলৈ অনুৰোধ কৰিম আৰু তাৰ সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলো আছে মোৰ লগত মই ছাত্ৰ ছাত্ৰীসকলৰ লগতো কথা পাতিব বিচাৰিম তেওঁলোকে কেনেদৰে কি কি সামগ্ৰীনো তেওঁলোকে উদ্ভাৱন কৰিছে সেই বিষয়ে আমি কথা পাতিব বিচাৰিম ভাইটি তুমি কি উদ্ভাৱন কৰিছা এখন মোবাইলৰ মোবাইলৰ ব্লুটুথ যে চলে নেকি তুমি যদি চলাই দেখো মই অকণমান হয় নিশ্চয়কৈ ছাত্ৰ ছাত্ৰীসকলে যিসমূহ তেওঁলোকৰ লেবৰেটৰীত যিসমূহ সামগ্ৰী আছে সেই সামগ্ৰীসমূহে তেওঁলোকে বিভিন্ন ধৰণৰ সামগ্ৰী ইতিমধ্যে উদ্ভাৱন কৰিছে মোৰ লগত এই লেবৰেটৰীটোৰ পৰিচালক আছে মই কোনে কোনে তেওঁৰ পৰা জানিব বিচাৰিম কেনেকুৱা ধৰণৰ বস্তু আপোনালোকৰ এই লেবৰেটৰী উদ্ভাৱন হৈছে আৰু কিমান সামগ্ৰী ইতিমধ্যে উদ্ভাৱন হৈছে আমি যথেষ্ট সামগ্ৰী আমাৰ ল'ৰা ছোৱালীসকলে ছাত্ৰ ছাত্ৰীসকলে বনাবলৈ সক্ষম হৈছে তেওঁলোকৰ যিখিনি উদ্ভাৱনী মানসিক বিকাশ সেইখিনি আমি কৰিবলৈ চেষ্টা কৰিছোঁ ইয়াত তেওঁলোকৰ বিভিন্ন আমাৰ যিসমূহ সমস্যা পায় গাঁৱত সেই সমস্যাসমূহ লৈ তেওঁলোকে কিছুমান সমাধান লৈ আমাৰ ওচৰলৈ আহে আৰু সেইখিনি আমি সমাধান কৰিবলৈ চেষ্টা কৰোঁ এতিয়া তেনেকুৱা এটা আমাৰ সমাধানৰ আমি এটা মাউচ ষ্টেপ বনাইছিলোঁ কাৰণ যথেষ্ট ডাঙৰ হয় মাউচ ষ্টেপটো নিগমটো যথেষ্ট ডাঙৰ সেইকাৰণে মুখৰ আগৰখন দৰজাখন ভাঙি আপোনালোকৰ থিয় কৰাই লৈ গুচি যায় এতিয়া সেই তাৰ কাৰণে আমি চলিউশ্যন এটা দিলোঁ যে তাত আমি কাৰেণ্টৰ চৰ্ক এটা দি দিম সৰু আপোনাৰ হাই এম্পিয়াৰৰ কাৰেণ্টৰ চৰ্ক এটা তেওঁলোকে চিন্তা কৰিলে আৰু চিন্তা কৰি তেওঁলোকে এটা মাউচ ষ্টেপ বনাব কি কৰে যন্ত্ৰটোৱে কৰে কি আপোনাৰ মন বেয়া হ'লে আপোনাৰ সহাব পাৰে কেতিয়াবা ভয়ো কৰে কেতিয়াবা মৰমো কৰে এনেকৈ হাতখন অতাই দিলে এই পিছলৈ যায় হাতখন দি দিলে আগলৈ আহে গান্ধীটো ভাল আছিল কৃষকৰ কাৰণে গান্ধীটো কাঢ়িলে মৰে কি কিবা নাম আছে নেকি যন্ত্ৰটো বিশেষ কিবা নাম দিছা নেকি যন্ত্ৰটোৰ নাম দিয়া নাই নেকি ইয়াত মানে কাৰ্বন ডাই অক্সাইড বায়ু কাৰ লৈ পিনি আমি চকলৈ ৰূপান্তৰ কৰিব পাৰোঁ এইটো হৈছে CO2 মনিটৰ এইটো এবাম আৰু এইটো চডিয়াম হাইড্ৰ অক্সাইডৰ চলিউশ্যন এবামতে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইডযুক্ত বায়ু চডিয়াম হাইড্ৰ অক্সাইডৰ দ্ৰৱটোৰ মাজলৈ পঠিয়াই দিয়ে তাত মানে বায়ুত থকা কাৰ্বন ডাই অক্সাইড আৰু চডিয়াম হাইড্ৰ অক্সাইড বিক্ৰিয়া ঘটি চডিয়াম কাৰ্বনেট উৎপন্ন হয় আৰু সেইটো চডিয়াম হাইড্ৰ অক্সাইডৰ দ্ৰৱত অভিজ্ঞতা হৈ যায় আৰু তাত থকা বাকী কাৰ্বন ডাই অক্সাইড মুক্ত যিবোৰ গেছ সেইবোৰ আকৌ বায়ুমণ্ডললৈ উভতি আহে তাৰপিছত আৰু যিখিনি কাৰ্বন ডাই অক্সাইড মানে কাৰ্বনেট জমা হৈ থাকে চডিয়াম কাৰ্বনেট সেইখিনি আমি পিছত চকলৈ ৰূপান্তৰ কৰি দিওঁ হয় নিশ্চয়কৈ এনেদৰে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীৰ যি সৃষ্টিশীল মন সেই মনক আচলতে উদ্ভাৱনী ক্ষেত্ৰত ব্যৱহাৰ কৰিবলৈ আচলতে এনেদৰে ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে বিভিন্ন ধৰণৰ সামগ্ৰী ইতিমধ্যে উদ্ভাৱন কৰিছে